শিৱসাগৰ জিলাৰ এজন ছাত্ৰৰ বিশেষ পদক্ষেপ। এজোপা গছৰ প্ৰচাৰৰ বাবে চাইকেলেৰে যাত্ৰা আৰম্ভ কৰিলে ধুবুৰীৰ অসম বংগ সীমান্তলৈ। বৃহস্পতিবাৰে অসম দিৱসৰ দিনাই আহোম যুগৰ 681 বছৰীয়া বৃক্ষ নামনি অসমত পৰিচয় কৰাই দিয়া তেওঁৰ লক্ষ্য আৰু উদ্দেশ্য। এখন সাধাৰণ চাইকেল লৈ এই যাত্ৰা আৰম্ভ কৰিলে দশম শ্ৰেণীত অধ্যয়ন কৰা সৌৰভ গগৈয়ে। শিৱসাগৰ জিলা বকতা মৌজাৰ নঙলামৰাৰ নিবাসী মনোজ গগৈৰ পুত্ৰ সৌৰভ গগৈয়ে অসম দিৱসৰ দিনাই বকতাৰ বিস্ময়কৰ বাখৰ বেঙেনা বৃক্ষস্থলীৰ পৰা ধুবুৰী অসম বংগ সীমান্তলৈ চাইকেলেৰে যাত্ৰা আৰম্ভ কৰে। সীমান্তত প্ৰায় এটা সপ্তাহত উপস্থিত হ'ব পাৰিব বুলি জানিবলৈ দিয়ে সৌৰভে। এই খবৰ জানিব পাৰি বকতাৰ বিভিন্ন ঠাইতে ছাত্ৰজনক ফুলাম গামোচাৰে সম্বৰ্ধনা জনোৱা পৰিলক্ষিত হৈছে। লগতে সৌৰভৰ এই যাত্ৰা সফল হোৱাৰ কামনা কৰে বৃহত্তৰ শিৱসাগৰ বকতাবাসী ৰাইজে। এতিয়া বকতা নঙলামৰা এই গড়মূৰৰ একদম ধুবুৰীলৈকে মানে অসমৰ কি কাৰণে যাত্ৰাৰ উদ্দেশ্য কি হৈছে মানে আপোনাৰ বকতাগুৰি চিনিয়াগাঁও যি এই বিষ্ণুকা বৃক্ষ এই বাখৰ বেঙেনা তাৰে প্ৰচাৰ কৰিম বুলি ভাবিছোঁ মানে নামনি অসমত। মই এতিয়া ক্লাছ টেনত কেইদিনমান লাগিব বুলি ভাবিছা তুমি? মানে এতিয়া মই মানে মানে এসপ্তাহ লাগিব পাৰে, নহ'লে চাৰিদিনো লাগিব পাৰে। তাৰপৰা আহোঁতে তুমি চাইকেল চলাই আহিবা? অঁ চাইকেল চলাই মই এতিয়া এইফালে যোৰহাট হৈ যাম বুলি ভাবিছোঁ। যোৰহাট হৈ ডেকা এইফালে হৈ পিনি আকৌ সেই মানে কলিয়াসমাৰ দলঙেদি এনেকৈ পাওঁ বুলি ভাবিছোঁ। তাৰপৰা এইফালে হেৰি হৈ যাম বুলি ওৰাং হৈ যাম বুলি ভাবিছোঁ। কোন ঠাইলৈ যোৱা হ'ব? ধুবুৰীয়া এটা মানে সেইফালে যাম আৰু আপোনাৰ কি কয় দেখোন এই জলপাইগুৰিলৈ যাম। তুমি চাইকেল দিনটোত কিমান কিমান কিলোমিটাৰ চাইকেল চলাবা? দিনটোত মানে আপোনাৰ এতিয়া ক'বলৈ গ'লে 10 ঘণ্টাত মানে হেৰি চলাইছোঁ, 270 চলাইছোঁ মানে ডিব্ৰুগড়ৰ পৰা যোৰহাট। বৃহস্পতিবাৰে অসম দিৱসৰ দিনাই আহোম যুগৰ 681 বছৰীয়া বৃক্ষ নামনি অসমত পৰিচয় কৰাই দিয়া তেওঁৰ লক্ষ্য আৰু উদ্দেশ্য। চাইকেল যাত্ৰা আৰম্ভ কৰাত মই বেয়া পোৱা নাই, ভালেই পাইছোঁ। এটা মানে ভাল কাম কৰিবলৈ দিছে, বেয়া কামতে মই বাধা দিওঁ। সি যে সাহস কৰিছে ময়ো সাহস দিছোঁ তাক যাবলৈ। সি ভাল ধৰণে গৈ খুব মানে উভতি আহোঁতে মই ভগৱানৰ ওপৰত বিশ্বাস কৰিছোঁ আৰু সকলো ৰাইজে তাক মানে আকৌ সি ভাল ধৰণে গৈ আকৌ ঘৰলৈ উভতি আহিব পাৰে। শিৱসাগৰৰ পৰা পাৰ্থপ্ৰতিম বৰুৱা, ৰিপৰ্ট এনিটাইম 24।